যিটো গৰম পানী পুখুৰী গোলাঘাটৰ, সেইটো চাবলৈ গৈ আছোঁ। তাৰ ৰাস্তাটো বৰ ধুনীয়া, তাৰ যিটো ভিউ, সেই ভিউটোৰ লগত দেখাই যাম আপোনালোকক। নমস্কাৰ, বৰ্তমান মই আহি পাইছোঁহি গৰম পানী, গৰম পানী গোলাঘাটৰ। মোৰ লগৰ পৰাগজ্যোতি ফটো শ্বুটত পুৰা ব্যস্ত। গৰম পানী চাইডে চাইডে যিটো ৰাস্তা আছে সেইটোত ঘূৰি গৈ আছে। এয়া লগত এইকেইটা আছে, পাৰ্থ, পৰাজ্যোতি। ফাইনেলি গৰম পানী পুখুৰী, যিটো পুখুৰীত পানী বাৰ মাহে গৰম হৈ থাকে। গৰম পানী পুখুৰী চাই ৰাস্তা দি গৈ থাকোঁতে নাম্বৰ হাবিৰ মাজত ঘপককৈ হাতী কেইটামান দেখি গ'লোঁ, হাতীৰ দল এটা।